স্বাগতম সকলকে আমাৰ ইউটিউব চেনেলটোলৈ। আজি আমি এই ভিডিঅ'টোত ভাৰতৰ ভিতৰত প্ৰথম কোন হয় তাকে আমি আলোচনা কৰিম। আৰু ভিডিঅ'টো আপোনালোকে শেষলৈ সম্পূৰ্ণকৈ চাব, কাৰণ এই প্ৰশ্নবোৰ সকলো এক্সামতে অহা দেখা যায়। আৰু যিসকলে আমাৰ চেনেলটোত নতুনকৈ আহিছে তেওঁলোকে যেন আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। তেতিয়াহ'লে আমি পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল কোন আছিল? ইয়াৰ উত্তৰ হ'ব সৰোজিনী নাইডু। ভাৰতৰ প্ৰথম কাগজবিহীন বাতৰি কাকত কোনখন? ইয়াৰ উত্তৰ হ'ব দ্য নিউজ টুডে। ভাৰতৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় কোনখন? ইয়াৰ উত্তৰ হ'ব SNDT মহিলা বিশ্ববিদ্যালয়। মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ উত্তৰ হ'ব বচেন্দ্ৰী পাল। ভাৰতৰ প্ৰথম মহিলা IPS কোন আছিল? ইয়াৰ উত্তৰ হ'ব কিৰণ বেদী। উচ্চতম ন্যায়ালয়ৰ প্ৰথম মহিলা ন্যায়াধীশ কোন আছিল? ইয়াৰ উত্তৰ হ'ব M ফাতিমা বিবি। স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল? ইয়াৰ উত্তৰ হ'ব লৰ্ড মাউণ্ট বেটেন। ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন? ইয়াৰ উত্তৰ আমি সকলোৱে জানো, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ভাৰতৰ প্ৰথম ভাইচৰয়? ইয়াৰ উত্তৰ হ'ব লৰ্ড কেনিং। নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল? ইয়াৰ উত্তৰ হ'ব ৰবীন্দ্ৰনাথ ঠাকুৰ। ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী? ইয়াৰ উত্তৰ হ'ব সুচেতা কৃপালনী। ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন হৈছিল? ইয়াৰ উত্তৰ হ'ব জৱাহৰলাল নেহেৰু। ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি? ইয়াৰ উত্তৰ হ'ব শ্ৰীমতী প্ৰতিভা পাটিল। ভাৰতৰ লোকসভাৰ প্ৰথম অধ্যক্ষ? ইয়াৰ উত্তৰ হ'ব GV মালাংকাৰ। ভাৰতৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী কোন হৈছিল? ইয়াৰ উত্তৰ হ'ল ইন্দিৰা গান্ধী। দবাত প্ৰথম বিশ্ব চেম্পিয়ন ভাৰতীয়? ইয়াৰ উত্তৰ হ'ল বিশ্বনাথন আনন্দ। প্ৰথম ভাৰতীয় মহাকাশচাৰী? ইয়াৰ উত্তৰ হ'ল ৰাকেশ শৰ্মা। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল? ইয়াৰ উত্তৰ হ'ল বেমেশ চন্দ্ৰ বেনাৰ্জী। ভাৰতত নিৰ্মিত প্ৰথম ভাৰতীয় ছবি মৌনী চিনেমা কি হয়?
ইয়াৰ উত্তৰ হ'ব ৰাজা হৰিশ্চন্দ্ৰ। ইয়াত ৰাজ নহয়, এইটো ৰাজা হয়। প্ৰথম ভাৰতীয় ৰঙীন ছবি কোনখন? ইয়াৰ উত্তৰ হ'ব কিষাণ কানায়া। ডাবল শতক অৰ্জন কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা ক্ৰিকেটাৰ কোন? ইয়াৰ উত্তৰ হ'ব মিতালী ৰাজ। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ উপ গভৰ্ণৰ হিচাপে নিযুক্তি লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন? ইয়াৰ উত্তৰ হ'ব কে.জে. উদেশী। প্ৰথম মহিলা লোকসভা অধ্যক্ষ? ইয়াৰ উত্তৰ হ'ব মীৰা কুমাৰ। ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰ হ'ব চৰ্দাৰ বল্লভভাই পেটেল। পদাৰ্থ বিজ্ঞানৰ নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয়? ইয়াৰ উত্তৰ হ'ব চি.ভি. ৰমন। চিকিৎসা বিজ্ঞানৰ নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয়? ইয়াৰ উত্তৰ হ'ব ডক্টৰ হৰগোবিন্দ খুৰানা। ভাৰত ৰত্ন লাভ কৰা প্ৰথমগৰাকী মহিলা? ইয়াৰ উত্তৰ হ'ব শ্ৰীমতী ইন্দিৰা গান্ধী। ভাৰতৰ প্ৰথম শিখ প্ৰধানমন্ত্ৰী? ইয়াৰ উত্তৰ হ'ব ডক্টৰ মনমোহন সিং। ভাৰতৰ প্ৰথম মহিলা চিকিৎসক? ইয়াৰ উত্তৰ হ'ব আনন্দীবাই যোশী। আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত নিযুক্তি লাভ কৰা প্ৰথম ভাৰতীয় ন্যায়াধীশ কোন আছিল? ইয়াৰ উত্তৰ হ'ব ডক্টৰ নগেন্দ্ৰ সিং। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। তেতিয়াহ'লে ধন্যবাদ।